फ्रेंड्स এইটো হৈ গ'ল बोAt কোম্পানী PartyPal 20 স্পিকাৰ যোনটো স্পিকাৰ বহুত হেভি সাউন্ড বুলি কয় কোম্পানীয়ে যি কলো হেভি সাউন্ড কক বা কম সাউন্ড হক জেনকাই সাউন্ড আমি শুনিলেহে গম পাম সেইকাৰণে মই পোন প্ৰথমতে এইটো ব্লুটুথ কানেক্ট কৰিছো মোৰ কম্পিউটাৰৰ লগত আৰু এটা গান শুনাই দেখাও ফাৰ্স্ট গানটো শুনি লওঁ তাৰ পিছতে বাকিখিনি ফিচাৰ্স কি আছে না চাওঁ কম্পিউটাৰ কানেক্ট হৈ গ'ল এতিয়া মই ইয়াত গান বনাও এতিয়া মই একদম ফুল সাউন্ড দিম আৰু ইয়াৰ ওপৰত নাই বেছ কমোৱা মানে ইয়াত কৰিবলৈ নাথাকে সব বেছ ট্ৰেবল আগৰ পৰা মিলোৱা থাকে ইয়াত কোনো বহা কমা কৰিবলৈ কোনো সুইচ নাই ইয়াত আপোনাৰ প্লে পজ এনেকুৱা ধৰণৰ বুটান আছে আৰু এটো মুড চেঞ্জ কৰিবৰ কাৰণে আৰু এটো হৈ গ'ল পাৱাৰ অফ অন কৰিবৰ কাৰণে আৰু এটোৱে ভলিউম এটাই ভলিউম আৰু বিশেষ বেলেগ একো বুটান নাথাকে বেছ আৰু ট্ৰেবল কন্ট্ৰোল কৰিবৰ কাৰণে কোনো নাথাকে কিন্তু এনেকৈ খুব ভাল সাউন্ড হয় মই আকৌ ফুল সাউন্ড দিয়ে আপোনালোকক শুনাইছো সাউন্ডটো আপোনালোকে শুনি অনুভৱ কৰিব পাৰিলে যে কেনেকুৱা কিমান ডাঙৰ সাউন্ড মইতো ইয়াতো শুনি পিনে ডাইৰেক্ট কৈ দিওঁ মই কথাটো কিনো শুনি পালো মোৰ কাণত বা মই মোৰ অভিজ্ঞতাৰ মতে সাউন্ড বহুত ডাঙৰ সাউন্ড কিন্তু বেছটো ইমান বেছি নাই বেছ নৰ্মেল বেছ আছে কিন্তু হাই কোৱালিটি বেছ নাই কিন্তু সাউন্ড বহুত লাউড আপোনালোকে মাইকৰ থ্ৰুদি কেনেকুৱা শুনি পাইছে মই নাজানো কিন্তু মই ৰিয়েলত যেটো শুনি পাইছো হেতুৱে আপোনালোকক শ্বেয়াৰ কৰিছো যে বেছ ইমান নাই কিন্তু সাউন্ড কোৱালিটি বহুত ডাঙৰ আৰু লাইটিং ইফেক্ট হোৱাৰ কাৰণে বহুতে ধুনীয়া লাগিছে আৰু এই যোনটো অৰেঞ্জ এণ্ড ব্লেক কালাৰ কম্বিনেশ্যন এইটো সঁচাকৈ ভাল লাগিছে ইয়াত এই যোনটো ধৰা এইডোখৰ আছে অৰেঞ্জ দিছে আৰু এইডোখৰ আছে আপোনাৰ এইটো ভলিউম আপডাউনটো অৰেঞ্জ কালাৰ আহকচোন চাওঁ এতিয়া এইটো 15 ৱাটৰ স্পিকাৰ লাগিছে কেনেকুৱা ধৰণৰ কি স্পিকাৰ মই অকণমান ওচৰৰ পৰা আপোনালোকক দেখাবলৈ ট্ৰাই কৰোঁ এতিয়া হওক ওচৰৰ পৰা স্পিকাৰটো চাওকচোন দেখিবলৈ সঁচাকৈ খুবেই ধুনীয়া ইয়াত নট লগাই থোৱা আছে স্ক্ৰু আছে আৰু এইটো যোনটো মেটেলৰ হয় আৰু boAt লোগো ইয়াতে আছে আৰু এইটো কমলা ৰঙৰ অৰেঞ্জ কালাৰ কোনো ইয়াত ৰাবাৰ কিন্তু ইউজ কৰা নাই সব প্লাষ্টিক হয় ইয়াত দুটা হুক দিয়া আছে দুটা হুকত আপুনি দুইটা সাইডে হুক দিব পাইছে এইটো এটা আৰু এটা যোনটোত আপুনি ষ্ট্ৰিপ লগাব পাৰে উলমাই ৰাখিব পাৰে কবাত গলো আপুনি ডিঙিতে উলমাই ৰাখিব পাৰিব বা ষ্ট্ৰিপ লগাই ল'ব পাৰে সুবিধা হ'ব কিন্তু লগতে যদি কোম্পানীয়ে ষ্ট্ৰিপডাল প্ৰভাইড কৰে আৰু ভাল লাগিলে কিন্তু কোম্পানীয়ে তেনেকৈ একো দিয়া নাই কিন্তু আপোনাক ষ্ট্ৰিপ লগাবৰ কাৰণে এইটো দি দিছে হুক এটা দিছে আৰু তলৰ পিনে চাওঁ সব পিনে প্লাষ্টিক হাৰ্ড প্লাষ্টিক ইউজ কৰিছে কিন্তু ৰেগেট প্ৰুফ নহয় পৰিলে ভাগি যোৱাৰ চান্স আছে ভাগিবই আৰু এইটো হৈ গ'ল আপুনি চাৰ্জিং পোৰ্ট চাৰ্জিং লগাবৰ কাৰণে আৰু এইটো USB আপুনি পেন ড্ৰাইভৰ পৰা লগাব পাৰে বা কাৰ্ড ৰিডাৰ লগাব পাৰে অক্স কেবল আৰু এইটো ৰিছেট এটা ইপনে সৰু এটা দেখিছে সিম ইজেক্টৰ টুলছ নিচিনা এটা নুকাটা সোমাই পিনে ৰিছেট কৰিব পাৰে আৰু এইটো হৈ গ'ল মাইকৰ কাৰণে মই আপোনালোকক মাইকটো দেখাই দিছোঁ এবাৰ ইয়াত এটা মাইক দিছে লগতে মাইক দিছে খুব ভাল কথা এইটো মাইক কিন্তু ওয়্যাৰলেছ হ'লে বেছি ভাল লাগিলে এইটো যদি ইয়াত আপুনি সোমাই দিয়ে ইয়াৰ পৰা আপুনি যি কয় এইটোত স্পিকাৰ দি সাউন্ড আউট হ'ব খুব ভাল বুলি ক'লেও মোৰতো বিশেষভাৱে এইটো পছন্দ হৈছে আৰু নহৈছে দুটা মাজতে ইমানো বেয়া লগা নাই ইমানো ভাল লগা নাই কাৰণ কেলে এইবোৰ ৰাবাৰ দিবলৈ চাও ভাল লাগিলে হয় আৰু স্পিকাৰটো বহুতে ধুনীয়া ওচৰৰ পৰা এবাৰ চাওঁ ক্লোজ লুক boAt ইয়াত লোগো আছে আৰু ভিতৰত লাইটিং ইফেক্টটো বহুত ধুনীয়া 3-4টা কালাৰ কন্টিনিউয়াস বিপ কৰি থাকে সাউন্ড মুডৰ লগত আৰু এইটো হৈ গ'ল এইবোৰ ফৰৱাৰ্ড বেকৱাৰ্ড পজ আৰু এইটো হ'ল এইটোদি অফ কৰে এইটোদি অন কৰে মুড বুটাম ইয়াতে আছে আৰু এইটো ভলিউম কমলা কালাৰ ধুনীয়া লাগিছে হেন্ডেলডালো বৰ ধুনীয়া পোৰ্টেবিলিটি ক্ষেত্ৰত আপুনি A1 একদম মানে যতে লৈ যায় ধৰিবলৈ মেলিবলৈ বহুতে ধুনীয়া আৰু ওজনো বহুত বেছি নহয় বহুতখিনি ধুনীয়াই স্পিকাৰটোত বহুতখিনি ফিচাৰ আছে যিখিনি পেকেটটোতো লিখা আছে মই পেকেটটো এবাৰ দেখাবলৈ ট্ৰাই কৰোঁ এতিয়া পেকেটটো আপোনালোকক নেদেখালোঁ কাৰণ আনবক্সিং কৰি নেদেখালোঁ কাৰণ কেলে মোৰ অলপ ভিডিঅ'টো সোনকালে কৰিবলৈ কৈছে দীঘলীয়া হৈ যাব পাৰে সেইকাৰণে আপোনালোকক নেদেখালোঁ খুলি মেলি আৰু এইটো হৈ গ'ল পেকেটত কি লিখা আছে মই এইবোৰ দেখাম এতিয়া এইটো হৈ গ'ল মাইক ওয়্যাৰলেছ হ'ব লাগিছিলে বহুত ভাল হ'লহেঁতেন কিন্তু ওয়্যাৰ্ড দি দিলে
আৰু এইডাল ৱেৰডালো যথেষ্ট দীঘল হয়, খোলা নাই। আৰু লগতে এটা মেনুৱেল দিছে, এখন মেনুৱেল, আৰু এইখনো তেওঁলোকৰ মেনুৱেলে হয়। বৰ বেছি বিশেষ একো দিয়া নাই। আৰু এইটো স্পীকাৰ এইটো মাইকটো লগতে দিছে। আৰু এতিয়া মই আপোনালোকক পেকেটতনো কি লিখা আছে এইটো দেখাম। এইটো হ'ল ব'টৰ স্পীকাৰ, ওপৰতে লগো ইয়াতে লগো নহয়, এইটো স্পীকাৰতে ফটো এখন দিয়া আছে, চাইডে একো নাই। টাৰ্ণ আপ দ্য এটমস্ফিয়াৰ বদলি কৰি দিব পাৰিব, এনেকুৱা ধৰণৰ চাউণ্ড কোৱালিটি। ইয়াত লিখা আছে PartyPal 20, স্পীকাৰটোৰ নাম PartyPal 20। আৰু মেইন ফিচাৰ্ছ আছে এইটো, আপুনি দেখিছে 15 ৱাটৰ স্পীকাৰ 6.5 ডাইনামিক ড্ৰাইভাৰৰ লগত দিছে। যদিও ইয়াত 15 ৱাটৰ স্পীকাৰ দিছে, বেছটো মই আপোনালোকক ক'লোঁ আগতে বেছটো ইমান হেভি নহয়, কিন্তু চাউণ্ড কোৱালিটি সঁচাকৈ বহুত ডাঙৰ চাউণ্ড কোৱালিটি। আৰু এইপিনে আছে আপোনাৰ ৱায়াৰলেছ ব্লুটুথ ভাৰ্চন 5, যোনটো কানেক্টিভিটিৰ ক্ষেত্ৰত বহুতে ভাল। চাউণ্ড HD চাউণ্ড বুলি কৈছে, তেনেকুৱা ধৰণৰ কোনো ইমান ভাল বুলিব নোৱাৰি, অকল চাউণ্ড লাউড। আৰু ৰিচাৰ্জেবল বেটেৰী 22 mAh বেটেৰী আছে ইয়াত, যোনটো 4.5 আৱাৰ্ছ আপোনাৰ বেটেৰী বেকআপ। 2200 mAh বেটেৰী, 22 mAh বেটেৰী ইয়াৰ ভিতৰত লাগি আছে, যোনটো বেটেৰী আপোনাৰ 4.5 আৱাৰ্ছ কণ্টিনিউৱাছ আপুনি গান শুনিব পাৰিব ইয়াত। কিন্তু 4.5 আৱাৰ্ছ বহুত কমেই হৈ যায়, কমচে কম 6-7 ঘণ্টামান হ'ব লাগিছিলে। আৰু অলপ খাই দিয়ে বেটেৰী, কাৰণ কেলৈ 15 ৱাটৰ ডাঙৰ স্পীকাৰ লাগি থকাৰ কাৰণে ইয়াৰ আপুনি বেটেৰী বেকআপ ইমান নাপাব। এইটো এটা মই ড্ৰবেক বুলি ভাবোঁ। ইয়াৰ 4.5 আৱাৰ্ছে অনলি চলিব, অন্ততঃ 6 আৱাৰ্ছ হ'ব লাগিছিল, তেতিয়া মোৰ অলপ ভাল লাগিলে হয় অলপ। আৰু ইয়াত মাল্টিপুল মোডছ আছে, FM আছে, USB ৰেকৰ্ডিং মোড আছে, আৰু অক্সৰ বাজিব। আৰু তেনেকৈ গোটেইখিনি আছে, LED ইফেক্ট আছে, মাইক্ৰফোন আছে, ইণ্টিগ্ৰেটেড ইজি এক্সেছ কণ্ট্ৰল। সঁচাকৈ কণ্ট্ৰলখিনি কিন্তু একেবাৰে ইজি হয়। আপুনি দেখাইছিলোঁ মই যে প'জ, প্লে' আৰু ভলিউম আছে, তেনেকৈ অফ অন আছে, তেনেকৈ আৰু বৰ বিশেষ একো নাই। স্পীকাৰটোৰ দাম 2500 বা 3000 বা 3500 টকা, কিন্তু MRP দেখিলে আপুনি পেকেটত ভুল নাযাব কেতিয়াও। দোকানত যদি যায় MRP বহুত হাই লিখা থাকে, সেইটো চাই ল'ব সদায়, বা অনলাইনত কম্পেয়াৰ কৰিব, বা দুখনমান দোকান চাই ল'ব, কাৰণ কেলৈ MRP বহুত বেছি থাকে। আৰু ঠাই বিশেষে কিছুমান দোকানত অকণমান দাম বেছি হ'ব পাৰে। ভাল বেয়াটো চবতে থাকে। মই ভালখিনি কথাটো ক'ম আৰু বেয়াখিনিৰ কথা প্ৰথমতে। এতিয়া কনছ, ইয়াত কি মই বেয়া পালোঁ, মই এইটোহে প্ৰথমতে গুৰুত্ব দিওঁ সদায়, তেতিয়াহে মানুহক বেষ্ট চইচটো উলিয়াব পাৰে মানুহে। ইয়াত যিটো গুণটোতো আপুনি নিজেও দেখিব, বা ক'ৰবাত চাইলেও দেখা পাব, সদায় গুণৰ কথাহে কয়, কিন্তু মই দুখৰ কথা বিশেষকৈ ক'ম আজি। প্ৰথমতে ক'লোৱে মই বেছ ইমান হেভি নহয়, কিন্তু চাউণ্ড কোৱালিটি বহুত ভাল। চাউণ্ড কোৱালিটি বহুত ভাল, লগতে বহুত লাউড। চাউণ্ড কোৱালিটি ইমান লাউড যে 2.1 স্পীকাৰ, যিবোৰ বহুত আছে, যে বহুত কোম্পানী আছে 2.1 স্পীকাৰ, যোনটো 2500-3000 টকা লয়, সেইবোৰতকৈ কিন্তু ইয়াৰ চাউণ্ড কোৱালিটিটো ভাল আৰু বহুত ডাঙৰ আছে। আপোনালোকক মই শুনালৈ চাউণ্ড কোৱালিটি ইয়াৰ বহুত ডাঙৰ চাউণ্ড, কিন্তু বেছটো কম। স্পীকাৰটো দেখিবলৈ কিন্তু ইয়াত ৰেগেড প্ৰুফ নিচিনা লাগে, যেন প্ৰটেকশ্যন থকা, তেনেকুৱা কিন্তু নহয়। এইটো যদি আপোনাৰ ওপৰৰ পৰি যায়, খতম আৰু ভাগি গ'ল, এইটো ভাগি যাব। ইয়াত কোনো ৰাবাৰ ইউজ কৰা নাই, কিন্তু এই তলৰ পিনে সৰু ৰাবাৰ পেড যোনটো ইউজ কৰিছে, এইটো যোনটো ৰখি থাকিবৰ কাৰণে, হেভি বেছ হ'লেও বা গান ফুল চাউণ্ডত বাজিলেও এইটো জেগাত ৰাখি থাকিবলৈ। কিন্তু ইয়াত মই যিমান ডাঙৰ চাউণ্ড দিলেও এই বস্তুটো কিন্তু ইয়াতে ৰাখি থকা দেখা পোৱা যায়, কাৰণ কেলৈ অকণমান গধুৰ, আনবোৰ স্পীকাৰতকৈ সৰু পৰ্টেবল স্পীকাৰতকৈ এইটো অলপমান গধুৰ, আৰু চাইজতো ডাঙৰ কাৰণে অলপ পিছলি নাহে। কিন্তু ৰাবাৰ পেডটো যদি অলপ ডাঙৰ হয় আৰু ভাল হ'লহেঁতেন। হেল্ল' মাইক দিছে, তাকো এইটো ৱেৰ লগোৱা। আজিৰ দিনত ৱায়াৰলেছ মাইক নিদি এনেকুৱা ধৰণৰ দিলে অসুবিধাই হ'ব নেকি। ৱায়াৰলেছ দিব লাগে, ৱায়াৰলেছ দিলে বহুতখিনি ভাল হয়, অলপ দূৰলৈও যাব পাৰি। এই ৱেৰডাল দীঘলে আছে, যথেষ্ট দীঘল, কিন্তু যদি ৱেৰ নিদিয়ে তেতিয়াহ'লে আৰু অলপ দূৰৰ পৰা বজাব পাৰি, বা আপুনি স্পীকাৰত কিবা ক'লে বা মাইকত কিবা ক'লে ইয়াত ধুনীয়াকৈ ওলাব। মোৰ মতেতো এইটো ড্ৰবেক বুলিয়ে মই কওঁ, যাতে ৱেৰ দিছে, ৱায়াৰলেছ দিব লাগে সদায়। আজিকালি চবতে ৱায়াৰলেছে আহে, এইটোতো কি কাৰণে ৱেৰ দিলে মই বুজি নাপালোঁ। এতিয়া মইতো বহুতখিনি কথা ক'লোঁ ইয়াৰ দুখৰ বিষয়ে, এতিয়া গুণটো কৈ দিওঁ। 15 ৱাট স্পীকাৰ, তাকো আপোনাৰ বহুত লাউড চাউণ্ড, বেছ অলপ কম থাকিব পাৰে, ডিচেণ্ট আছে, ইমান বেয়াও নহয়, বেছ ইমান বেয়া নোলায়, কিন্তু বহুত বেছি নহয়। কিন্তু চাউণ্ড কোৱালিটি বহুত ডাঙৰ, 2.1 স্পীকাৰ, যিবোৰ ছেটেলাইট স্পীকাৰ দুটা থাকে আৰু এটা ছাবউফাৰ থাকে, তেনেকুৱা ধৰণৰ চাউণ্ড ওলাইছে। আপুনি যদি কেৰি কৰিব লাগে, এনেকুৱাবোৰৰ কি হয়, আপুনি লৈ ফুৰিবৰ কাৰণে সুবিধা হয়। ইয়াত ষ্ট্ৰিপ লগাব পাৰিব, যদিও কোম্পানীয়ে ষ্ট্ৰিপ এডাল প্ৰভাইড কৰা নাই, আপুনি নিজাববীয়াকৈ লগাব পাৰে, দুটা ছাইডৰ হুক দিছে। এইবোৰ কেৰি কৰিবৰ কাৰণে বহুত ভাল, পৰ্টেবল বুলিয়ে মই কওঁ, খুব সুন্দৰ হয় লৈ ফুৰিবৰ কাৰণে। আৰু এটা ভাল কথা যে ইয়াত ব্লুটুথ 5 ভাৰ্চন 5 দিছে, যোনটো আপোনাৰ কানেক্টিভিটিৰ ক্ষেত্ৰত বহুত ভাল, সোনকালে কানেক্ট হ'ব
আৰু আপোনাৰ কি হ'ব সাউণ্ড কোৱালিটিটো অলপ বেটাৰ আহিব 4.5 বা 4.2 তকৈ 5 হ'লে বেছি ভাল ফ্ৰেণ্ডছ এই স্পিকাৰটো আপোনালোকৰ কেনেকুৱা লাগিলে যদি ভাল লাগিছে সাউণ্ড কোৱালিটি যদি বেয়া লাগিছে বা আপুনি যদি ইউজ কৰি আছে এই স্পিকাৰটো তেনেহ'লে মোক এটা কমেণ্টত লিখি দিব যে এই স্পিকাৰটো আমুকটো বেয়া আমুকটো ভাল তেনেহ'লে কি হয় আনবোৰ মানুহ যিবোৰ মানে আন ভিউৱাৰ্ছ থাকে তেওঁলোকে চালে বা ইয়াৰ কমেণ্ট ছেকশ্যনলৈ গ'লে গম পাব যে এইটো স্পিকাৰ সঁচাকৈ ভাল নে বেয়া ৰিভিউটো থাকিলে মানুহে বেছি বিশ্বাস কৰে যে এইটো ভাল নে বেয়া তেনেহ'লে ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব আৰু মই এনেকুৱা ধৰণৰ বহুত ভাল ভাল গেজেট মই আনবক্সিং কৰি থাকিম স্পিকাৰ লেপটপ ডেস্কটপ এনেকুৱা ধৰণৰ বহুত প্ৰিণ্টাৰ মই আনি থাকিম যিবোৰ আপুনি যদি গেজেট বা IT লাইন হয় বা গেজেট ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ভাল ভাল ভিডিঅ' দিম আগলৈ যিবোৰ ভিডিঅ' চাই থাকিবলৈ ছাইডত থকা ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ আহিছোঁ থেংক ইউ বাই বাই জয় অসম